যদি আপুনি এজন গোটৰ মহিলা হয় নিশ্চয় আপোনালোকে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিখনৰ বাবে এপ্লাই কৰিছিলে আৰু এই আঁচনিখনে এপ্লাই কৰিলে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছিল যে 10,000 টকাকৈ দিব কিন্তু এই আঁচনিখনৰ ওপৰত আহি গৈছে এটা বেয়া খবৰ কিয়নো ইতিমধ্যে লিষ্টখন প্ৰকাশ কৰিছে আৰু এই লিষ্টৰ পৰা 2 লাখতকৈ অধিক মহিলাৰ নাম কৰ্তন কৰা হৈছে কিয়নো যেতিয়া আপোনালোকে এপ্লাই কৰিছিলে এপ্লাই কৰোঁতে এই কিছুমান ভুল যদি কৰিছিলে তেন্তে আপোনাৰ নামো এই আঁচনিৰ পৰা কৰ্তন হ'ব আৰু আপুনি এই 10,000 টকাটো লাভ নকৰিব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট আপুনি যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপলোড কৰিম তেতিয়া আপোনালোকে সকলোতকৈ আগত সেই ভিডিঅ'টো লাভ কৰিব পাৰিব যিয়ে নহওক প্ৰথমে আমাৰ মূল টপিকলৈ যাওঁ এতিয়া আপোনালোকে এপ্লাই কৰাৰ সময়ত আপোনাৰ যে গোটত নাম আছে ঠিক একেদৰে আপোনাৰ নামটো এয়াতো আপোনালোকে ফৰ্মখনতো লিখিছিল নাই যদি সেনেকুৱাই লিখা নাই তেন্তে আপোনালোকৰ এই ফৰ্মখন ৰিজেক্ট হ'ব পাৰে এই লিষ্টৰ নামটো কৰ্তন হ'ব তাৰপিছত আমাৰ নেক্সট হ'ল আৰু আপোনাৰ যে এই গোটৰ নাম এতিয়া গোটৰ নামটো যে আপোনালোকে ইয়াত লিখিছে ফৰ্মত সেই গোটৰ নামটো আপুনি স্পেলিংটো ঠিককৈ শুদ্ধকৈ লিখিছে নাই যদি ভুলকৈ লাগে তেন্তে আপোনাৰ নামটো কৰ্তন হ'ব তাৰপিছত এতিয়া আমাৰ যিকোনো গোটৰে এটা আইডি থাকে মানে নাম্বাৰ থাকে সেই নম্বৰটো যদি আপোনালোকে লিখোঁতে ভুলকৈ লিখিছে তেন্তে আপোনাৰ হ'ব পাৰে আপোনাৰ এই লিষ্টৰ পৰা নামটো কৰ্তন মেইন কথাটো হ'ল যেতিয়া আপোনালোকে এপ্লাই কৰিছিলে এপ্লাই কৰাৰ সময়ত যদি আপোনাৰ কিবা ভুল হৈছিলে আপোনালোকে যে হোৱাইটনাৰ ব্যৱহাৰ কৰিছিলে সেই হোৱাইটনাৰটো ব্যৱহাৰ কৰি আপুনি পুনৰ আকৌ এই ফৰ্মটো ফিল আপ কৰিছিলে তেন্তে আপোনাৰ 100% ৰিজেক্ট হ'ব কিয়নো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে আগতে জনাই দিছিলে যে এপ্লাই কৰাৰ সময়ত যদি আপোনালোকে হোৱাইটনাৰ ব্যৱহাৰ কৰে তেন্তে আপোনাৰ ফৰ্মখন ৰিজেক্ট হ'বই এতিয়া আপোনালোকে যদি মই যে ক'লোঁ ভুলখিনি এইখিনি যদি ভুল কৰিছে তেন্তে আপোনালোকে নিশ্চয় আপোনাৰ নামটো কৰ্তন হ'ব যদি এইখিনি ভুল কৰা নাই তেন্তে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে কিয়নো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱৰ জনোৱা মতে আমাৰ দুৰ্গা পূজাৰ আশে পাশে আপোনালোকে এই টকাটো দিয়া হ'ব বুলি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছিলে আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আজিলৈ ইমানটো আছিলে আৰু আপোনালোকক মই লিষ্টখন এই ভিডিঅ'টো ডাঙৰ হ'ব বুলি মই আপোনালোকক নেদেখালোঁ আপোনালোকে কমেণ্টত জনাব আপোনালোক যদি লিষ্টখন লাগে তেন্তে মই নেক্সট ভিডিঅ' এটা বনাই আপলোড কৰি দিম সেই ভিডিঅ'ৰ পৰা আপোনালোকে চাই আপোনাৰ নামটো আহিছে নাই লিষ্টত চাই ল'ব পাৰিব আজিলৈ ইমানটো হৈছে পুনৰ লগ পাম নতুন এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।